নমস্কাৰ মৰমৰ অকণিহঁত মই বৰ্ণালী শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছো স্পন্দন পাঠ্যপুথিখনৰ পাঁচ নম্বৰ অধ্যায়ৰ দুই নম্বৰ অংশটি আহাচোন এই অংশটিত কিনো আছে চাওঁ প্ৰথমতেই আমাক কিছুমান প্ৰশ্ন দিছে পঢ়ি চাওঁ আহাচোন কিনো আছে কবিৰ মনত উদয় হোৱা উত্তৰ নোপোৱা প্ৰশ্নবোৰৰ কাষত থকা এই গোল চিনটো পুৰোৱা আমি যে ইতিমধ্যে এটা কবিতা পঢ়ি আহিছিলো আগৰ অংশত মনত আছেনে তোমালোকৰ সেই কবিতাটোত যিসমূহ প্ৰশ্নৰ উত্তৰ পোৱা নাছিলে কবিয়ে তাৰ সেই প্ৰশ্নবোৰৰ কাষত এই গোল চিনটো যে আছে এই গোল চিনটো আমাক পুৰাব দিছে মানে যিবোৰ প্ৰশ্নৰ উত্তৰ পোৱা নাছিলে কবিয়ে সেই উত্তৰ নোপোৱা প্ৰশ্নবোৰৰ প্ৰশ্নবোৰক কি কৰিব দিছে এই গোল চিনটো কাষত পুৰাব দিছে আহাচোন আমি পঢ়ি চাওঁ প্ৰথমতে কিনো আছে ক নম্বৰতে আছে সাজে এই প্ৰশ্নটো কবিতাটো লৈ মনত পেলোৱাচোন এই প্ৰশ্নৰ উত্তৰটো পাইছিলে নে কবিয়ে পোৱা নাছিলে হয়নে কোনে সাজে গতিকে আমি এই গোল চিনটোত কি কৰিম আমি পোৰাম এনেকৈ আমি গোলচিনটোৰ ভিতৰত ধুনীয়াকৈ পুৰাই দিম তোমালোকেও তোমালোকৰ পাঠ্যপুথিত এনেকৈ পুৰাবলৈ যত্ন কৰিবা এইবাৰ চাওঁ আহাচোন খ নম্বৰ প্ৰশ্নত কিনো কৈছে খ নম্বৰ প্ৰশ্নটো হল চোলাবোৰ বজাৰৰ পৰা কোনে আনি দিয়ে এই প্ৰশ্নৰ উত্তৰটো কবিয়ে পাইছিলে নে পাইছিলে কোনে আনি দিয়ে বুলি কৈছিলে দেউতাই আনি দিয়ে বুলি কৈছিলে নহয়নে গতিকে আমি ইয়াত আমি এই ঘূৰণীয়া চিনটো আমি পূৰ নকৰো তাৰ পাছত চাওঁ আহাচোন গ নম্বৰত কি আছে ধুনীয়া আকাশখনত কোনে তৰা আঁকি দিয়ে এই প্ৰশ্নটোৰো উত্তৰ বিচাৰি পোৱা নাছিলে কবিয়ে নহয়নে গতিকে আমি আকৌ ইয়াত আমি এই গোল চিনটোত কি কৰিম এনেদৰে এনেধৰণেৰে পৰাই দিম তোমালোকেও পুৰাবলৈ যত্ন কৰিবা তাৰ পাছত চাওঁ আহাচোন কিনো কৈছে পিছৰ প্ৰশ্নটো ৰঙা নীলা চোলাবোৰ কত পাইছে কবিতাটোলৈ তোমালোকৰ এই প্ৰশ্নটোৰ উত্তৰ কবিয়ে পাইছিল নে নাই পোৱা গতিকে আমি কি কৰিম এই গুল চিনটো ইয়াত পুৰাই দিম তাৰ পিছৰ প্ৰশ্নটো আমি চাও আহা কিনো আছে ও নম্বৰ প্ৰশ্ন কি আছে খনিকৰ আকাশ গঢ়া খনিকৰ লগ পালেহেঁতেন সুধিলেহেঁতেন নহয়নে কিছু কথা কিন্তু সেই খনিকৰজনো কোন তেওঁ জানো জানে নাজানে গতিকে আমি ইয়াতো কি কৰিম এনেধৰণেৰে গোল চিনটো পূৰ কৰি দিম তোমালোকেও তোমালোকৰ পাঠ্যপুথিত ধুনীয়াকৈ গোল কৰি দিবা তাৰ পাছত চাওঁ আহাচোন কিনো আছে প্ৰথম ছ নম্বৰটোত কৈছে ফুলবোৰক চোলাক কোনে কিনি দিয়ে এই প্ৰশ্নৰো উত্তৰ বিচাৰি পোৱা নাছিলে নহয়নে গতিকে আমি ইয়াতো এনেধৰণেৰে কি কৰিম এই গোল চিনটো পোৰ কৰি দিম এনেধৰণেৰেই আমি গোল চিনটো কি কৰিম তোমালোকেও তোমালোকৰ পাঠ্যপুথিত এনেধৰণেৰে কৰিবলৈ যত্ন কৰিবা এইবাৰ চাওঁ আহাচোন এইবাৰ আমাক কি কৈছে ভাষা অধ্যয়ন তিনি ক পঢ়ো আহা কিনো দিছে পঢ়ি চাওঁ আহাচোন ঘৰবোৰ হেনো সাজে মিস্ত্ৰীয়ে আৰু আমাক এই তোলো কিয় পঢ়িব দিলে জানোচোন আহা ইয়াতে দি থোৱা আছে দেখিছানে এটা শব্দ আৰু যুক্তাক্ষৰ জানো আহা মিস্ত্ৰী আৰু এই যুক্তাক্ষৰটো হল ইয়াৰ উচ্চাৰণটো হল স্ত্ৰ আৰু ইয়াতে কি কি আছে আখৰ দন্ত্য শে দন্ত্য ত ত আৰু ৰ আছে স ত ৰ লগ হৈ আমাৰ যুক্তাক্ষৰটোৰ উচ্চাৰণটো কি হল স্ত্ৰ স্ত্ৰ আৰু কেনেধৰণে লিখিছে এইয়া দেখিছানে তোমালোকে এনেধৰণেৰে লিখিছে এতিয়া আমাক কি কৰিছে তলত কিছুমান শব্দ দিয়া আছে দেখিছানে এই শব্দসমূহ আমি কি কৰিম পঢ়ি চাওঁ আহা প্ৰথমতে আছে কি শব্দটো মিস্ত্ৰী আৰু এইয়া দেখিছা নে ছবিখনলৈ তোমালোকে এইজন মিস্ত্ৰী কাম কৰি আছে আৰু এটা শব্দ আছে নিৰস্ত্ৰ নহয়নে তাৰ পাছতে চাওঁ আহাচোন ইস্ত্ৰী এইটো ইস্ত্ৰী নহয়নে তাৰ পাছৰ শব্দটো চাওঁ আহা শাস্ত্ৰ তাৰ পাছত আছে বস্ত্ৰ এইয়া বস্ত্ৰ বস্ত্ৰ মানে কাপোৰ তাৰ পাছত আছে শাস্ত্ৰী নহয়নে তাৰ পাছতে চাওঁ আহা অস্ত্ৰ এইয়া অস্ত্ৰ নহয়নে ধাৰ থকা বস্তু কি কয় অস্ত্ৰ বুলি কয় তাৰ পাছতে আৰু স্ত্ৰী নহয় জানো তোমালোকেও পঢ়িবলৈ যত্ন কৰিবা এইবাৰ চাওঁ আহাচোন এতিয়া ইয়াতে কৈছে কবিতাটোত থকা এটা বা এটাতকৈ অধিক বুজোৱা শব্দবোৰ লিখো আহা আমি পাই আহিছিলো যে কবিতাটো তাত থকা এটা বা এটাতকৈ বেছি বুজোৱা শব্দবোৰ কি কৰিব কৈছে লিখিব দিছে এইফালে দিছে এক বচন দেখিছানে এক বচন মানে বুজোৱা আমি পাই আহিছিলো নহয় নহয়নে আগৰ অধ্য়ায়ত আমি শিকি আহিছিলো তাৰ পাছতে আছে বহু বচন বহু বচন মানে হল এটাতকৈ অধিক বুজোৱা আৰু উদাহৰণ হিচাপে আমাৰ এটা দি দিছে চোলা আৰু বহু বচনত কি হব চোলা বুৰ এতিয়া বাকী খালী হৈ থকা ঠাইসমূহ আমি নিজেই পুৰাব লাগিব গতিকে পিছৰ শব্দটো চাওঁ আহা মেজ এক বচনত মেজ আমি বহু বচনত কি হব মেজ বুৰ নহয়নে তাৰ পাছতে আছে চকী এক বচনত চকী আৰু বহু বচনত কি হব চকী বুৰ নহয় জানো তাৰ পাছত চাও আহা এইবাৰ বহু বচনত দি থৈছে ঘৰবোৰ গতিকে এক বচনত কি হব এটা বজোৱা হলে ঘৰ নহয়নে তাৰ পাছতে আছে তৰা তৰা বহু বচনত কি হব তৰা বুৰ নহয় জানো তাৰ পাছত চাও আহা কি আছে বহু বচনত আছে ফুলবোৰ নহয়নে এক বচনত কি হব ফুল তাৰ পাছত আছে এক বচনত মোৰ আৰু বহু বচনত কি হব আমাৰ মোৰ বুৰ বুলি নকয় কিন্তু দেই কি কয় আমাৰ মৰমৰ অকণিহঁত তোমালোকে নিশ্চয় বুজি পাইছা তোমালোকেও তোমালোকৰ পাঠ্যপুথিখনত এনেধৰণেৰে লিখিবলৈ যত্ন কৰিবা এইবাৰ চাওঁ আহাচোন তলৰ বাক্য কেইশাৰীলৈ মন কৰো আহাচোন পঢ়ি চাওঁ এই বাক্য কেইশাৰীত কিনো কৈছে ঘৰ সাজে খনিকৰে আকাশ গঢ়ে মন কৰিছানে তোমালোকে মিস্ত্ৰীয়ে ঘৰ সাজে মিস্ত্ৰীয়ে ঘৰ গঢ়ে বুলি নকয় ঠিক তেনেকৈ খনি কৰে আকাশ সাজে বুলি নকয় কি কয় খনিকৰে আকাশ গঢ়ে সেইটো কাৰণে আমাৰ এই শব্দ দুটা ৰঙা ৰঙৰ মাজত দিছে তাৰ পাছত চাওঁ আহাচোন কিনো আছে এনেদৰে কি কি সাজে আৰু কি কি গঢ়ে লিখো আহা আহাচোন আমি পঢ়ি চাওঁ কি কিনো আছে প্ৰথমতে আছে লৰাবোৰে মেজি সাজেনে গঢ়ে হব সাজে গতিকে আমি ইয়াত কি লিখিম সাজে তাৰ পাছতে সোণাৰীয়ে অলংকাৰ কি হব বাৰু গঢ়ে গতিকে আমি ইয়াত কি লিখিম গঢ়ে তাৰ পাছত চাওঁ আহাচোন পিছৰতো কঁহাৰে বাচন বৰ্তন কি কৰে বাৰু গঢ়ে নহয়নে গতিকে আমি ইয়াত কি লিখিলো গঢ়ে ৰাইজে বাঁহৰ দলং কি কৰে সাজে গতিকে আমি ইয়াত লিখিম সাজে তাৰ পাছত চাওঁ আহাচোন শিশুৱে বালিঘৰ কি হব বাৰু সাজে গতিকে আমি ইয়াত কি লিখিম সাজে তাৰ পাছত চাওঁ আহাচোন কিনো আছে কুমাৰে মাটিৰ বাচন বৰ্তন কি হব গঢ়ে আমি ইয়াত লিখিম গঢ়ে এইবাৰ চাওঁ আহাচোন মহাপুৰুষৰ আদৰ্শৰে চৰিত্ৰ গঢ়ে তাৰ পিছত চাও আহাচোন কিনো আছে উৎসৱৰ তোৰণ কি হব বাৰু সাজে গতিকে আমি ইয়াত কি লিখিম সাজে তাৰ পিছত চাওঁ আহাচোন টুকুৰা চৰাই বা কি হব বাৰু সাজে গতিকে আমি ইয়াত কি লিখিম সাজে মাঘ বিহুত ভেলাঘৰ কি হব বাৰু সাজে আমি ইয়াত কি লিখিম সাজে গতিকে তোমালোকে তোমালোকৰ পাঠ্যপুথিত এনেধৰণেৰে লিখি ৰাখিবা আৰু পঢ়িবলৈ যত্ন কৰিবা মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিছোঁ আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ